এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আজিৰ প্ৰথমটো খবৰ হৈছে তিতাবৰত এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এই দুৰ্ঘটনাটোত কাপোৰ কিনিবলৈ আহোঁতে দুই পিতা পুত্ৰই কৰুণ মৃত্যু সাৱটিব লগা হৈছে। বাইক আৰু স্কুটি চালকৰ মাজত মুখামুখি সংঘৰ্ষ হৈছে আৰু এই সংঘৰ্ষত পিতা পুত্ৰই কৰুণ মৃত্যু সাৱটিব লগা হৈছে। সংকটজনক অৱস্থাত তিনিজনক হাস্পাতাললৈ লৈ যোৱা হৈছে বুলি জানিব পৰা গৈছে। তিতাতে নিহত হৈছে স্কুটি চালক বিপুল তপ আৰু বিপুল তপৰ 8 বছৰীয়া পুত্ৰ এডমিন তপ। এই দুৰ্ঘটনাটোত আহত হোৱা লোককেইজন হৈছে কুলাৰাম চাওলা, কানাৰী নায়ক, টুনু ৰাৱাং। ঘটনাস্থলীত উপস্থিত হৈছে তিতাবৰ আৰক্ষী। তিতাবৰৰ কাছাজান দলংগৰ সমীপত এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে। আজিৰ পৰৱৰ্তী খবৰটো হৈছে মাটিবাৰী সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰিছে। মাটি কিনা বেচাক লৈ মুখ্যমন্ত্ৰীৰ ডাঙৰ ঘোষণা। নৱবৰ্ষৰ প্ৰথম দিনতে মুখ্যমন্ত্ৰীয়ে দিলে এটা সুখবৰ। শুৱনিকোটাৰ পৰা আপুনি কৰিব পাৰিব মাটিবাৰীৰ নামজাৰীৰ কাম কাজ। চৰকাৰী কাৰ্যালয়লৈ যোৱাৰো প্ৰয়োজন নাই, নোযোৱাকৈ আপুনি মাটিবাৰীৰ কাম কাজ কৰিব পাৰিব। অনলাইনত আবেদন কৰাৰ পিছত পঞ্জীয়নভুক্ত হ'ব আপোনাৰ মাটিখিনি। পঞ্জীয়নৰ পিছতে আপুনি নামজাৰীৰ বাবে চৰকাৰী কাৰ্যালয়লৈ যাব নালাগে। আজিৰ আন এটা খবৰ হৈছে দুদিনীয়া ভ্ৰমণসূচীৰে অসম আৰু অৰুণাচললৈ আহিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। 3 জানুৱাৰীত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব অৰুণাচলৰ এখন গুৰুত্বপূৰ্ণ দলং। দিল্লীৰ পৰা ডিব্ৰুগড় হৈ অৰুণাচললৈ ৰাৱানা হ'ব কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং। টাৱাংগত চীনৰ সৈতে হোৱা সংঘৰ্ষৰ পাছত অৰুণাচলত উপস্থিত হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। 22খন দলংগৰ ভিতৰতে চিয়াংগৰ ছায়াম দলংগৰ লগতে অৰুণাচলত নিৰ্মাণ কৰা হৈছে 4খনকৈ দলং। পূব লাডাখৰ বাৰচীন সীমান্তত লাগি থকা এলচিত 8খন দলং নতুনকৈ নিৰ্মাণ কৰা হৈছে। এই অনুষ্ঠানত 6টা সীমান্ত প্ৰকল্প উদ্বোধন কৰিব মন্ত্ৰীগৰাকীয়ে। এই ভ্ৰমণৰ লগতে মন্ত্ৰীগৰাকীয়ে এলচিত নিযোজিত সেনা জোৱানৰ সৈতে সাক্ষাৎ কৰিব। আজিৰ শেষৰটো খবৰ হৈছে মাজ আকাশত এক ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছে। 2খন হেলিকপ্টাৰৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাৰ পিছত জ্বলি উঠিছে 2খন হেলিকপ্টাৰ। দুৰ্ঘটনাৰ ফলত হেলিকপ্টাৰখনত থকা প্ৰায় 4জন লোকৰ মৃত্যু হৈছে। সংকটজনক অৱস্থাত 3জনক চিকিৎসালয়লৈ লৈ যোৱা হৈছে বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাটোৰ পিছত ৰাইজে হেলিকপ্টাৰখনৰ পৰা বহুকেইজন লোকক উদ্ধাৰ কৰিছে আৰু এই ভয়ংকৰ শিহৰণকাৰী ঘটনাটো সংঘটিত হৈছে অষ্ট্ৰেলিয়াত। অষ্ট্ৰেলিয়াৰ এখন সাগৰৰ পাৰত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে।